আমার শিক্ষার্থী সকল আহাসুন, আজি আমি এটা নতুন পাঠ আরম্ভ করো। পাঠ নম্বর তিনি রূপকোঁর জ্যোতিপ্রসাদ আগরওয়ালা। পাঠ তিনি রূপকোঁর জ্যোতিপ্রসাদ আগরওয়ালা। এই পাঠটোত থকা যুক্তাক্ষর সমূহ চাওঁ আহা। মূর্ধন্য ঠ ময় ভ্ৰম্ভ্ৰ হয় কস্কতা ত্ৰিকাৰ স্ক্ৰী বৰ অব্ৰু লয় পল্প ধৰ ধ্ৰু। এই পাঠটি আৰম্ভ কৰিছে এটা খুব ধুনীয়া গীতেৰে। এই গীতটি তোমালোকে আটাইয়েই জানা। কোনে কছে কছে পাতি দিলে ফুলৰে হৰাই, কি ৰাম ৰাম ফুলৰে হৰাই, ফুলৰে হৰাই। মনত পৰিছে নে তোমালোকৰ? গছে গছে পাতি দিলে ফুলৰে হৰাই, ৰাম ৰাম কলীয়া ভোমৰা গুঞ্জৰি আহে, গথচুকৰে গু নিয় জঞ্জ ৰথচুকাৰেৰি গুঞ্জৰি আহে, গোন্ধকে ধিয়াই ৰাম ৰাম কোনে গোলাপী সখীক এনে হাঁহি দিলে, ৰূপতে ৰঙে চৰাই উৰণি তলতে পৰিমল ৰেণু উৰুৱাই পৱনে দিলে বিলাই। এই গীতটো তোমালোকে আটাইয়ে জানা নিশ্চয়। তোমালোকে যদি কোনোবা শুনা নাই, তোমালোকে গীতটি শুনিবা আৰু এই গীতটি গাবলৈ চেষ্টা কৰিবাচোন। এই গীতটি কোনে ৰচনা কৰিছিল জানানে? তোমালোকৰ বাবে তেখেতে কবিতা, নাটিকা আৰু অকণিৰ ৰামায়ণ আদিও ৰচনা কৰিছিল। তেখেতৰ নাম হ'ল ৰূপকোঁৰ জ্যোতিপ্ৰসাদ আগৰৱালা। তেখেতে ৰচনা কৰা গীতবোৰ নিজে সুৰ দি শুৱলা কণ্ঠৰে গাইছিল। ক মূৰ্ধন্য ঠ ৰটকেৰে ৰে কণ্ঠৰে। সেই গীত আৰু সুৰৰ ধাৰাকে জ্যোতি সংগীত বোলা হয়। এই গীতটি কোনে ৰচনা কৰিছে তোমালোকে জানানে? গীতটি ৰচনা কৰিছে ৰূপকোঁৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে। এইটো হৈছে ৰূপকোঁৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ ছবি। ৰূপকোঁৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে শিশুসকলৰ কাৰণে, মানে তোমালোকৰ কাৰণে, বহুতো কবিতা লিখিছে, নাটিকা লিখিছে, আকৌ সৰু ল'ৰা ছোৱালীৰ কাৰণে, তোমালোকৰ কাৰণে ৰামায়ণো ৰচনা কৰিছে। আৰু সেই ৰামায়ণখনৰ তেওঁ নাম দিছে অকণিৰ ৰামায়ণ। এতিয়া আমি জানো আহা নাটিকা কি। তোমালোকে নাটকৰ নাম নিশ্চয় শুনিছা, তোমালোকে নাটক চাবলৈও নিশ্চয় গৈছা কেতিয়াবা। নাটক হৈছে কোনো এটা গল্প বা কাহিনীৰ আধাৰত কিছুমান মানুহে অভিনয় কৰি দেখুৱায়, নহয় জানো? আৰু সেয়া আমি উপভোগ কৰিবলৈ যাওঁ বা চাবলৈ যাওঁ। যেতিয়া সেইটো ডাঙৰ হয় বা দীঘলীয়া হয়, বেছি সময়ৰ হয়, সেইটো নাটক হয়। আৰু যেতিয়া কম সময়ত হয়, সৰু হয়, সেইটোক নাটিকা বুলি কোৱা হয়। বুজি পালানে? তাৰমানে নাটক বেছি সময় ধৰি চলে আৰু নাটিকা কম সময়ত শেষ হয়, ঠিক আছে? তাৰমানে নাটক ডাঙৰ আৰু নাটিকা সৰু হয়। বুজি পালানে? এতিয়া জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে তেওঁ গীতটো ৰচনা কৰিছিল। এই গীতটো যেতিয়া পঢ়িলোঁ আমি, এইটো জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে ৰচনা কৰা। সুৰো তেওঁ নিজে দিছিলে, গান নিজে লিখিছিলোঁ, সুৰো দিছিল আৰু নিজৰ শুৱলা কণ্ঠেৰে গাইছিলোঁ। শুৱলা মানে সুমধুৰ, শুনিবলৈ ধুনীয়া, মিঠা। আৰু সেই গীতবোৰকেই কি বুলি কোৱা হয়? জ্যোতি সংগীত বুলি কোৱা হয়। মানে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে ৰচনা কৰা গীতবোৰক জ্যোতি সংগীত বুলি কোৱা হয়। ইংৰাজী 1903 চনৰ 17 জুন তাৰিখে ডিব্ৰুগড়ৰ তামোলবাৰী চাহবাগিচাৰ এক সম্ভ্ৰান্ত পৰিয়ালত জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্ম হৈছিল। ইয়াত চাবা ডিব্ৰুগড়। মদিনা ডট হৈছে ডি, বয়ৰ অব্ৰু গ দয় বিন্দু ৰ ডিব্ৰুগড়ৰ, আৰু এইটো দন্ত্য শ মই ভ্ৰম্ভ্ৰ তাত আকাৰ নয়তন্ত সম্ভ্ৰান্ত। তেখেতৰ পিতৃৰ নাম পৰমানন্দ আগৰৱালা আৰু মাতৃৰ নাম কিৰণময়ী দেৱী। আগৰৱালাৰ পূৰ্বপুৰুষসকল ৰাজস্থানৰ পৰা আহি তেজপুৰত নিগাজিকৈ থাকিবলৈ লৈছিল। সৰুৰে পৰাই এক সাংস্কৃতিক দন্ত্য শতকাৰে হা তাত অনুসাৰ হয় কস্ক তাত ত্ৰিকাৰ স্ক্ৰী দন্ত্য তৎ হৈছে তি ক সাংস্কৃতিক পৰিৱেশত তেখেত ডাঙৰ দীঘল হৈছিল। ডিব্ৰুগড়ত শিক্ষা আৰম্ভ কৰি উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ তেখেত লণ্ডনলৈ গৈছিল। আগৰৱালাই বোলছবিৰ বিষয়ে শিক্ষা ল'বলৈ বাৰ্লিনলৈও গৈছিল। তাৰ পৰা উভতি আহি তেখেতে জয়মতী বোলছবিখন নিৰ্মাণ কৰিছিল। জয়মতীয়েই হ'ল প্ৰথম অসমীয়া বোলছবি। জ্যোতিপ্ৰসাদ আগৰৱালাৰ জন্ম কেতিয়া হৈছিল? 1903 চনৰ 17 জুন তাৰিখে। জন্মস্থান কি আছিল? ডিব্ৰুগড় জিলাৰ তামোলবাৰী চাহবাগিচা। তেওঁ জন্মগ্ৰহণ কৰা পৰিয়াল কেনেকুৱা আছিল? সম্ভ্ৰান্ত পৰিয়াল। তাৰমানে সম্ভ্ৰান্ত মানে হৈছে মান্য, সকলোৱে মানি চলা, সকলোৱে সন্মান কৰা, এনেকুৱা এটা পৰিয়াল।
তো এটা সম্ভ্রান্ত পরিয়ালত তেখেতর জন্ম হয়েছিল। তেখেতর দেউতার নাম আছিল পরমানন্দ আগরওয়ালা আর তেখেতর মাতৃর নাম আছিল কিরণময় দেবী। আর জ্যোতিপ্রসাদ আগরওয়ালার পূর্বপুরুষ সকল যে আছিল তেওঁলোকৰ আজোককা বা তেওঁলোকৰ আগর মানুহবোৰ আসলতে তেওঁলোক কোৰ পৰা আহিছিল, রাজস্থানৰ পৰা আহিছিল। তেওঁলোকে রাজস্থানত আগতে তেওঁলোকৰ পূর্বপুরুষ সকল আছিল। তাৰপিছত তেওঁলোক কোলৈ আহিল, তেজপুৰ অসমলৈ আহিল। অসমৰ তেজপুৰত তেওঁলোকে নিগাজিকৈ থাকিবলৈ ল'লে। নিগাজিকৈ থকা মানে কি? স্থায়ীভাৱে থাকিবলৈ লোৱা। তাৰমানে তেওঁলোক আচলতে ৰাজস্থানৰ বাসিন্দা আছিল, কিন্তু তাৰপিছত তেওঁলোক অসমলৈ গুচি আহে আৰু তেজপুৰত স্থায়ীভাৱে থাকিবলৈ লয়। জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে সৰুৰে পৰাই ঘৰত এটা সাংস্কৃতিক পৰিৱেশ পাইছিল। সেই সাংস্কৃতিক পৰিৱেশতেই তেওঁ ডাঙৰ দীঘল হৈছিল। সাংস্কৃতিক পৰিৱেশ বুলোতে তেওঁলোকৰ ঘৰত নৃত্য, গীত, নাটক, কবিতা এইবোৰৰ খুব চৰ্চা হৈছিল। সৰুতে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে ডিব্ৰুগড়তে পঢ়া শুনা কৰিছিল। ডিব্ৰুগড়তে তেওঁ স্কুলীয়া শিক্ষা লয়। তাৰপিছত স্কুলীয়া শিক্ষা শেষ কৰি উচ্চ শিক্ষাৰ বাবে মানে আৰু বেছিকৈ পঢ়িবলৈ তেখেত বিদেশলৈ যায়। আৰু কোনখন ঠাইলৈ যায়? লণ্ডনলৈ যায়। তাৰপিছত তেওঁৰ ইচ্ছা গৈছিল যে তেওঁ যাতে বোলছবি নিৰ্মাণ শিকে। বোলছবি মানে হৈছে চিনেমা। তেওঁ চিনেমাৰ কেনেকৈ বনায় সেইটো শিকাৰ তেওঁ খুব ইচ্ছা আছিলে আৰু সেইটো শিক্ষা ল'বলৈ তেওঁ বাৰ্লিনলৈ গৈছিল। বাৰ্লিন হৈছে জাৰ্মানীৰ এখন চহৰ। তাৰমানে তেওঁ এইবাৰো বিদেশলৈ গৈছিল বোলছবি নিৰ্মাণ কৰাৰ শিক্ষা গ্ৰহণ কৰিবলৈ। তাৰপিছত বাৰ্লিনৰ পৰা তেওঁ বোলছবি নিৰ্মাণৰ শিক্ষা গ্ৰহণ কৰি যেতিয়া অসমলৈ উভতি আহে, তাৰপিছত তেওঁ জয়মতী নামৰ বোলছবিখন নিৰ্মাণ কৰিছিল। আৰু এই জয়মতীয়ে হৈছে প্ৰথম অসমীয়া বোলছবি। তাৰমানে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথম অসমীয়া ছবি নিৰ্মাণ কৰে। ইয়াৰ আগতে কোনেও অসমীয়া ছবি নিৰ্মাণ কৰা নাছিলে, বোলছবি নিৰ্মাণ কৰা নাছিলে। আৰু সেই প্ৰথম অসমীয়া বোলছবিখনৰ নাম হৈছে জয়মতী। জ্যোতিপ্ৰসাদ আগৰৱালাই ভাৰতৰ স্বাধীনতা আন্দোলনতো সক্ৰিয় অংশগ্ৰহণ কৰিছিল। সেইবাবে তেখেতে কাৰাবাসো খাটিবলগীয়া হৈছিল। তেখেতে বহুতো দেশপ্ৰেমমূলক গীত আৰু নাটক ৰচনা কৰিছিল। 14 বছৰ বয়সতেই তেখেতে ৰচনা কৰা নাট হ'ল শোণিতকুঁৱৰী। অসমীয়া সংস্কৃতিক ন ন ৰূপ দিয়াৰ বাবে জ্যোতিপ্ৰসাদ আগৰৱালাক ৰূপকোঁৱৰ আখ্যাৰে বিভূষিত কৰা হৈছিল। 1951 চনৰ 17 জানুৱাৰীত আগৰৱালাৰ দেহাৱসান ঘটে। জাতীয় জীৱনলৈ আগবঢ়োৱা অৱদানৰ বাবে তেখেতৰ মৃত্যুদিনটো শিল্পী দিৱস হিচাপে উদযাপন কৰা হয়। তালিবিয়া সৎ হৈচুকাৰে সি লয় পল্প তাত দীৰ্ঘিকাৰ শিল্পী শিল্পী দিৱস হিচাপে উদযাপন কৰা হয়। তোমালোকে জানা যে আমাৰ ভাৰতবৰ্ষ আগতে ইংৰাজসকলৰ অধীনত আছিল আৰু আমাৰ পৰাধীন ভাৰতক স্বাধীন কৰিবলৈ বহুতো মহান ব্যক্তিয়ে আন্দোলন কৰিছিল আৰু তেওঁলোকৰ ভিতৰতে এজন আছিল জ্যোতিপ্ৰসাদ আগৰৱালা। জ্যোতিপ্ৰসাদ আগৰৱালায়ো আমাৰ ভাৰতবৰ্ষক স্বাধীন কৰিবলৈ আন্দোলনত সক্ৰিয় অংশগ্ৰহণ কৰিছিলে, মানে তেখেতে আগভাগ লৈছিল। আৰু ইয়াৰ কাৰণে তেখেতে বহুবাৰ কাৰাবাস খাটিবলগীয়া হৈছিল। কাৰাবাস খাটিবলগীয়া হোৱা মানে জেলত বন্দিত্বৰ জীৱন যাপন কৰিবলগীয়া হোৱা। কাৰাগাৰ মানে হৈছে জেল আৰু কাৰাবাস খাটা মানে হৈছে জেলত বন্দী হৈ থাকিবলগীয়া হোৱা। তেখেতে বহুতো দেশক ভাল পোৱা গীত আৰু নাটক তেখেত ৰচনা কৰিছিল আৰু মাত্ৰ 14 বছৰ বয়সতে তেখেতে এখন নাটক ৰচনা কৰিছিল আৰু সেই নাটকখনৰ নাম হৈছে শোণিতকুঁৱৰী। অসমীয়া সংস্কৃতিত তেখেতে কি কি নাটক ৰচনা কৰিছে, নাটিকা লিখিছে, গীত লিখিছে, কবিতা লিখিছে, তেখেতে চিনেমা বনাইছে, পৰিচালনা কৰিছে, হা, এই গোটেইবিলাক ইমান কাম তেখেতে কৰিছে, সেইকাৰণে তেখেতক ৰূপকোঁৱৰ আখ্যাৰে বিভূষিত কৰা হৈছে। আৰু 1951 চনৰ 17 জানুৱাৰীত জ্যোতিপ্ৰসাদ আগৰৱালাৰ দেহাৱসান ঘটে। দেহাৱসান ঘটা মানে মৃত্যু হোৱা। তাৰমানে 1951 চনৰ 17 জানুৱাৰীত তেখেতৰ মৃত্যু হয়। আৰু তেখেতে আমাৰ জাতীয় জীৱনলৈ মানে অসমীয়া জাতীয় জীৱনলৈ যে তেখেতে ইমান অৱদান আগবঢ়াইছে, সেইকাৰণে তেখেতৰ মৃত্যুদিনটো শিল্পী দিৱস হিচাপে উদযাপন কৰা হয়। তাৰমানে প্ৰতি বছৰে 17 জানুৱাৰীত আমি শিল্পী দিৱস হিচাপে পালন কৰোঁ। এই শিল্পী দিৱস আমি এতিয়া কিয় পালন কৰোঁ গম পাইছে নহয়? ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা সেইদিনাখন মৃত্যুবৰণ কৰিছিল 17 জানুৱাৰী তাৰিখে। সেইকাৰণে প্ৰতি বছৰে তেখেতক সন্মান জনাই তেখেতে আমাৰ জাতীয় জীৱনলৈ আগবঢ়োৱা অৱদানক স্বীকৃতি প্ৰদান কৰি শিল্পী দিৱস আমি প্ৰতি বছৰে পালন কৰোঁ। শিক্ষাৰ্থীসকল, ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ বিষয়ে জানিবলৈ পাৰি তোমালোকৰ নিশ্চয় ভাল লাগিছে। আমি আকৌ লগ হ'ম পাঠভিত্তিক ক্ৰিয়াকলাপসমূহ কৰিবলৈ।
তেতিয়া হলে আজিলে ইমানতে ৰিছো, ধন্যবাদ।